Jindabad, Jindabad, Jindabad. Sasromik Jindabad, Jindabad, Jindabad. Sasromik Jindabad, Jindabad, Jindabad. Eti koli duti pas, Sasromik Jindabad. At saat jagi se, jagi se, jagi bol. At saat jagi se, jagi se, jagi bol. Eh hungram soli se, soli se, soli bol. Eh joy choli se, joli se, joli bol. At saat jagi se, jagi se, jagi bol. BJP sorkar Murdabad, Murdabad, Murdabad. BJP sorkar Murdabad, Murdabad. Murdabad. Hemanta Biswa Sarma, hi, hi. Hi, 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 hi. Hemanta Biswa Sarma Sarkar, hi, hi. Hi, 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 hi. At Saad Jindabad. Jindabad, Jindabad. BJP Murdabad. Murdabad, Murdabad. Akham Chajanari Satra Hanta, Dikholi Aeta Dabbi Asile. Hamagra Akhamot, Param Pujar Namot, Sarkari Bonto Dibo Lage Sarkare, Haru Malik Poi Poi. Amar Dabbi Asile, Mojuri Hohite Mane, Suri To Dibo Lage. To Juakali, Otiko Durbhai Gojano, আমি নোটিফিকেশন এটা দেখিব পালো অসমৰ ৰাজ্যপাল মহোদয়ে নিৰ্দেশনা এটা জাৰি কৰিছে প্ৰতিটো বাগানত তেওঁলোকে এই নিৰ্দেশনা প্ৰেৰণ কৰিছে তাত উল্লেখ আছে যে কৰম পূজাৰ নামত ভাদ মাহৰ শুক্ল একাদশী দিনটোত তেওঁলোকে বন্ধ দিছে কিন্তু আৰু এটা চৰ্ত তাত এইটো আছে তেওঁলোকে কৈছে যে শ্ৰমিকসকলে অন্য এদিন যেতিয়া ৰেষ্ট লোৱা দিন আৰাম কৰা দিন তেতিয়া এই বন্ধটো মেক আপ কৰিবলৈ অন্য এদিন তেওঁলোকে কাম কৰিব লাগিব এইটো আৰ্চাৰ দাবী নাছিলে আৰ্চাৰ দাবী আছিলে স্পষ্টভাৱে যে ভাদমার শুক্ল একাদশীর দিনটু করম পূজার নামত সম্পূর্ণ মজুরি সহিতে সরকারি বন্ধ সরকারে ঘোষণা করব লাগে কিন্তু ইয়াত উল্টা রাজনীতি করা আমি দেখি পাইছো আমি ধিক্কার দিছো পদক্ষেপক আর আমি এটা কথা স্পষ্ট যে যখন চাহ শ্রমিক আছে চাহ জনগোষ্ঠীর মানুষ করম পূজা সরকারি যখন যে বন্ধটা পাব অসম বন্ধটা পাব যে হাজিরাটা পাব তেওঁলোকে মানে নেকি করম পূজাটা অতিকৈ লজ্জাজনক কথক এইটো বিবেক কাণ্ড জ্ঞানহীন কাম চৰকাৰে কৰিছে আমি ধিক্কাৰ দিছোঁ চৰকাৰৰ এই পদক্ষেপক আৰু এই সিদ্ধান্তক আৰু আমি অতি শীঘ্ৰে এই সিদ্ধান্ত বাতিল কৰি পেলাই কোনো ধৰণৰ বেলেগ দিন কৰম পূজাৰ বিনিময়ত যাতে শ্ৰমিকে কাম কৰিব নালাগে আৰু এই কৰম পূজাৰ বন্ধটো ভাদ মাহৰ শুক্ল একাদশী দিনটোত একদম মজুৰি হৈতে বন্ধ বুলি তেওঁলোকে দিব লাগিব কোনো এক্সট্ৰা দিনত কাম কৰিব শ্ৰমিকসকলে নোৱাৰে এইটো আমি স্পষ্টভাৱে সকিয়াই দিছোঁ চৰকাৰক আৰু আমি অতি শীঘ্ৰে দাবী জনাইছোঁ আমাৰ মূল দাবী যোনটো আছে তেওঁলোকে বন্ধ দিছে এইটো ভাল কথা কিন্তু তাৰ বিনিময়ত বদলি কোনোদিন শ্ৰমিকে যাতে কাম কৰিব নালাগে আৰু যদি এনেকুৱা কৰে কিছুদিনৰ পাছত আমাৰ লোকসভা নিৰ্বাচন আহি আছে আমি বিজেপি চৰকাৰক বাগিচা অঞ্চলত প্ৰৱেশ নিষিদ্ধ কৰিম এইটো আশাৰ তৰফৰ পৰা আমি সকিয়াই দিছোঁ ঠিক আছে।